Hello everyone, this is Nilakshi once again and welcome back to my YouTube channel. মই এটা সোশ্যাল মিডিয়াত পোস্ট দিছিলোঁ যে মই যদি অসমীয়া ভাষাত মোৰ ভিডিঅ'বোৰ আপলোড কৰোঁ আপোনালোকে চাবনে নেচায় আৰু মই বহুত ভাল এটা ৰেছপন্স পাইছোঁ সো সকলোকে থ্যাংক ইউ ভেৰি মাচ তো মই আহি গ'লোঁ মোৰ ইউটিউব চেনেলৰ প্ৰথমটো অসমীয়া ব্লগ লৈ পিনে আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাব সো সকলোৱে জানে যে মই নেচাৰেল ভিউ বহুত ভাল পাওঁ তো তাকে অকণমান এনজয় কৰিব গৈ আছোঁ ভিডিঅ'টো এণ্ডলৈকে নিশ্চয় চাব বহুত ধুনীয়া জেগা এটা আপোনালোকক আজি মই দেখুৱাব গৈ আছোঁ তো stay tuned and without any further delay, let's get started. তো পুৰা ৰেডি হৈ পিনে মই ওলাই গ'লোহি আপোনালোকে হয়তো মোৰ চুলিখিনিত অকণমান চেঞ্জেছ দেখিবলৈ পাইছে কাৰণ মই কৰিছোঁ কেৰাটিন আৰু হাইলাইট তো ইটোৰ ওপৰতো মই এটা ডিটেইল ভিডিঅ' বনাম তো ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব এণ্ড হিট দ্য বেল আইকন এইখনে হৈছে অভয়পুৰীৰ ৰাজবাৰীৰ পিছপিনে আমাৰ ঘৰখন থকা বাবে আমাৰ এৰিয়াখিনিক পাঁচদুৱাৰ বুলি কোৱা হয় আৰু আমি আহি পালোঁ এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট নাৰিকল ফাৰ্মলৈ যোনটো অভয়পুৰীত আছে পুৰা কেৰেলা ভাইব দিব বহুত ভাল লাগে আহি পিনে আপোনালোকে ফুৰিব আহিব পাৰে আৰু ৱেডাৰ বহুত ধুনীয়া মই যেতিয়াই ফুৰিবলৈ ওলাওঁ ৱেডাৰ সদায় মোৰ ফেভাৰত থাকে মানে এনেকুৱা লাগে নেচাৰেও মোৰ ফেভাৰত কাম কৰি আছে তো বহুত ধুনীয়া জেগাটো এইটো হ'ল নয়াপাৰা তো নয়াপাৰা হৈ পিনে আমি আজি আহি পালোঁ তামৰঙা বিল বহুত ধুনীয়া নেচাৰেল ভিউ পইণ্ট হয় আপোনালোকে নিশ্চয় ইয়াতে আহিব মই ৰিকমেণ্ড কৰিম কাৰণ বহুত ধুনীয়া জেগা হয় ঘৰৰ ভিতৰতে থাকি আজিকালি টেনশ্যন বাৰ্ডেন ইমান বাঢ়ি গৈছে ন তো আমি যেতিয়া নেচাৰৰ লগত টাইম স্পেণ্ড কৰোঁ ন আমি বহুতখিনি হিল হৈ যাওঁ আৰু বহুতখিনি মানে ভালো লাগে মনটো তামৰঙা বিলৰ পৰা অকণমান আগুৱাই গ'লে নামঘৰ আমি পাওঁ য'ত মই অকণমান সেৱা জনালোঁ আৰু ইয়াতে কেইটামান বাচ্চাই ফুটবল খেলি আছিলে আপোনালোকে দেখা পাব আগলৈ তো কি হ'ল তেওঁলোকে ইমান জোৰেৰে ফুটবলটো মতলব কিক কৰি দিলে ন মোৰ মোবাইলটো চিটিকি পৰি গ'ল ভাগ্য ভাল ঘাঁ আছিলে তো একো ক্ষতি নহ'ল মোবাইলটোৰ তো বি ছেফ যদি ওচৰত কোনোবাই ফুটবল বা ক্ৰিকেট খেলি থাকে সো আজিলৈ ইমানে ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে কমেণ্ট ছেকশ্যনত এটা ৰেড হাৰ্ট দি দিব মোৰ বহুত ভাল লাগিব সো ষ্টে টিউন ফৰ মাই নেক্সট ভিডিঅ' ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল এণ্ড হিট দ্য বেল আইকন থেংক ইউ ওৱান্স এগেইন